हेलो फ्रेंड्स, वेलकम टू बेटर लाइफ। आज खूब एविध धुनिया होल चिकेन रेसिपी लैसो। गोटा चिकेन किदरे बनाब लगे आज कि रेसिपिविध हिमान्त बनब। मैं भाविल शेयर करूँ जीतु खाने खूब धुनिया रेस्टुरेन्ट स्टाइल। तैयार रेसिपिविध आरम्भ करूँ। এতিয়া প্ৰথমে ইয়া হোল চিকেনটো বনাবৰ কাৰণে ইয়া মই দৈ লৈছোঁ, তাতে হালধি দিছোঁ হিচাপ অনুসৰি, লগতে জলকীয়া গুড়ি কালাৰৰ কাৰণে, মিট মচলা দিছোঁ, জিৰা গুড়া আৰু ধনিয়া গুড়া, আটাইখিনি উপাদান দি খুব ধুনীয়াকৈ এটা মিহি পেষ্ট প্ৰস্তুত কৰি ললোঁ। এতিয়া তাতে গোটা চিকেনটো এইদৰে মেৰিনেট কৰি লোৱা হৈছে আৰু এইদৰে মেৰিনেট কৰি প্ৰায় দুঘণ্টামান সময় ৰাখিম, তেতিয়া আচলতে মচলাটো ধুনীয়াকৈ সোমাই যাব। এতিয়া লগতে আদা নহৰু পেষ্ট অলপ দিছোঁ আৰু এইখিনিও সানি লৈছোঁ খুব ধুনীয়াকৈ। দুটা কণী লগতে ভাজি লৈছোঁ আৰু লগতে এখন কেৰাহীত পিঁয়াজ ভাজিছোঁ, লগতে বিলাহী ভাজি দিছোঁ আৰু ইয়াতে জলকীয়া গুড়ি, অকণমান মিট মচলা, গৰম মচলা দি দিছোঁ যিহেতু এটা মচলা প্ৰস্তুত কৰি ল'ম, আৰু লগতে নিমখ দিছোঁ হিচাপ অনুসৰি। এতিয়া ইয়াতে ভাজি থোৱা কণী দুটা দি দিছোঁ আৰু খুব ধুনীয়াকৈ এইদৰে লৰাই ল'লোঁ। ইতিমধ্যে মচলাখিনি প্ৰস্তুত হৈ গৈছে, এইখিনি আচলতে আমি হোল চিকেনখিনিৰ ভিতৰত ভৰাই ল'ম। আৰু ইয়াতে অকণমান পানী দিছোঁ যিহেতু মচলাটো নহ'লে জ্বলি যাব পাৰে। আৰু এয়া প্ৰস্তুত হৈ গ'ল। এতিয়া এইদৰে হোল চিকেনটোৰ ভিতৰত ভাজি থোৱা কণী দুটা আৰু মচলাখিনি এইদৰে ভৰাই লৈছোঁ। এয়া চাওক খুব ধুনীয়াকৈ ভৰাই লোৱা হ'ল। আৰু ইতিমধ্যে এডাল ক'লা সূতাৰে এইদৰে মুৰ্গীৰ ঠেংকেইটা বান্ধি লৈছোঁ আৰু সেই তেলখিনিতে মুৰ্গীটো দি দিয়া হৈছে। অকণমান হাফ ফ্ৰাই কৰি লোৱা হ'ব। এতিয়া লুটিয়াই দিছোঁ দুইটা ছাইড, আচলতে এইদৰে অলপমান ভাজি ল'ম। এয়া ইতিমধ্যে ভজা হৈ গৈছে। এতিয়া সেইখিনি তেলতে আকৌ অলপ মিহিকৈ কাটি লোৱা পিঁয়াজ বিলাহী দি দিছোঁ আৰু লগতে অকণমান দৈও দি দিছোঁ। আৰু এতিয়া নিমখ হিচাপ অনুসৰি, হালধি, আটাইখিনি মচলা দি পুনৰ ভালকৈ লৰাই আছোঁ। তাতে আকৌ অকণমান গৰম মচলা, জলকীয়া গুড়া, ধনিয়া গুড়া আৰু মিট মচলা দিয়া হৈছে। খুব ভালকৈ এতিয়া এইদৰে মচলাখিনি লৰাই আছোঁ, এইদৰে ভাজি ল'ম। এয়া লাহে লাহে তেল ওলাই আহিছে। এতিয়া তাতে অকণমান গৰম মচলা দি দিছোঁ, গোন্ধটো আচলতে খুব ধুনীয়া হয়। আৰু অকণমান কচুৰি মিঠি আৰু ইয়াতে যিখিনি চিকেন মেৰিনেট কৰা মচলাখিনি আছিলে সেইখিনিও দি দিয়া হৈছে। এতিয়া ইয়াতে এইদৰে গোটা চিকেনটো ভাজি লোৱা, ইয়াতে কেৰাহীতে মচলাত বহুৱাই দিয়া হৈছে। এতিয়া খুব ধুনীয়াকৈ এইদৰে ভাজি ল'ব লাগিব। আৰু ইয়াতে অলপমান কাজু পেষ্ট দিছোঁ। কাজু পেষ্ট দিলে আচলতে খুব ধুনীয়া হয় যিহেতু অকণমান ৰেষ্টুৰেণ্ট ষ্টাইলৰ হ'ব আজি চিকেনটো। আৰু সিমানটোৱে প্ৰায়ে বনাই খুব ভাল লাগে। আজি ভাবিলোঁ বনাইছে যিহেতু মই আপোনালোকলৈ ভিডিঅ' হিচাপে লৈ আহোঁ। এয়া ঢাকি ৰাখিলোঁ প্ৰায় আধা ঘণ্টামান সময়, এইদৰে খুব ধুনীয়াকৈ ঢাকি ৰাখি আৰু এইদৰে এবাৰ লুটিয়াই দিছোঁ যাতে দুইটা ছাইডৰ পৰা ভালকৈ সিজে। এইদৰে প্ৰায় আপোনালোকে 45 মিনিটৰ পৰা এঘণ্টামান সময় এইদৰে ঢাকোনত ৰাখিব যিহেতু চিমত ৰন্ধা হয়। আৰু এয়া চাওক ইতিমধ্যে প্ৰস্তুত হৈ গ'ল। এতিয়া এইদৰে প্ৰস্তুত হৈ যোৱা হোল চিকেন মচলা কাৰী এইদৰে পৰিৱেশন কৰিছোঁ। এয়া চাওক খুব ধুনীয়া হৈছে, দেখিবলৈ কালাৰটোও খুব ধুনীয়া হৈছে। এইদৰে খুব ভাল লাগে, ৰেষ্টুৰেণ্ট ষ্টাইলৰ হয়, খাবলৈও ভাল লাগে। আপোনালোকে পৰঠাৰ লগত, ৰুটিৰ লগত, নানৰ লগত, পোলাওৰ লগত, বিভিন্ন বস্তুৰ লগত এইদৰে জুতি ল'ব পাৰে। এতিয়া এইদৰে সূতাডাল কাটি দিয়া হৈছে। এয়া চাওক সম্পূৰ্ণকৈ আমাৰ প্ৰস্তুত হৈ গৈছে হোল চিকেন, গোটা চিকেন মচলাৰে ৰন্ধা, খুব ধুনীয়া হয় খাবলৈ। আশা কৰোঁ ৰেচিপিত ভাল পাব। এইদৰে আপোনালোকে বনাই খাই চাব আৰু লগতে আমাৰ চেনেল বেটাৰ লাইফ উইথ পম্পী মিতালী চাই থাকিব। আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিলে নিশ্চয় কমেণ্ট কৰি জনাবলৈ আমাক নাপাহৰিব। আপোনালোকৰ কমেণ্টবোৰৰ পৰা আমি বহু উৎসাহিত হওঁ। লগতে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, আশা কৰোঁ ৰেচিপিসমূহ ভাল পাব। আৰু কাষতে থকা বেল আইকনটো আপোনালোকে প্ৰেছ কৰি দিব, তেতিয়া আমাৰ নতুন গোটেই ভিডিঅ'খিনি আপোনালোকে পাই থাকিব, লগতে চাই থাকিব বেটাৰ লাইফ। থেংক ইউ।